সকল অসমীয়া পাখো চেনেলটো বা অন্য এটা ভিডিওলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আজি মই আমৰ জেলি ৰেচিপি এটা আপোনালোকৰ মাজলৈ লৈ আহিছো আপোনালোকৰ কাৰণে। এয়া মই আমৰ জেলি বনাইছিলো, বহুত ধুনীয়া হৈছে। এয়া চাওক, মোৰ এই চেনেলটো লাইক সাবস্ক্রাইব কৰি থাকিব, কমেন্ট কৰি থাকিব। আৰু আপুনি যদি মোৰ নতুন হয় চেনেলটোলৈ, নতুনকৈ আহিছে, তেনেহ'লে চেনেলটো সাবস্ক্রাইব কৰিব। আহক মই এই ৰেচিপিটো কেনেকৈ বনালোঁ। জেলি বনাবৰ কাৰণে প্ৰথমে মই ইয়া আমখিনি কাটি লওঁ। ইয়া আমাৰ ঘৰৰ আম হয়, এইবোৰ ইয়াতো আছে, ইয়া এইবিলাক সব ঘৰৰ আম, ঘৰৰ গছৰ আম। আমাৰ অলপ পোক থাকে, তথাপিও ঘৰৰ আমবোৰ খাবলৈ বহুত ভাল হয়, নহয় জানো? কিনা হ'লে বহুত গেছ চেছ দিয়া থাকে। এইবোৰ আম এতিয়া মই কাটি ল'ম, কাটি লৈ আপোনালোকক জেলি বনাই দেখাম। ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব দেই। এইখিনি আম মই কটা হৈ গ'ল, কাটি ল'লোঁ। এতিয়া মই মিক্সাৰ গ্ৰাইণ্ডাৰ এইটোত মই পিচি ল'ম। আপোনালোকে বইল কৰি ল'ব পাৰে। মই বস্তুটো নাছিলে, মেচিনটো নাছিলে, তেতিয়া মই বইল কৰি লৈছিলোঁ। বইল কৰি পেলাই চালনীয়ে চালি লৈছিলোঁ। চবৰ ঘৰতে এইটো বস্তু নাথাকে, নহয় জানো? মোৰ যেতিয়া নাছিলে তেতিয়া মই বইল কৰি লৈছিলোঁ। বইল কৰি লৈ একদম ঘুটনি মাৰি একদম চালনীয়ে চালি তেনেকৈ বনাইছিলোঁ। এতিয়া এইখিনি মই গ্ৰাইণ্ড কৰি লওঁ। এতিয়া মই চাকনি এখনেৰে লাহে লাহে এইখিনি উলিয়াই ল'ম। ইয়াত জাম থাকি যায়, জিম ঘৰৰ যে জিম আছে, মানে ধুনীয়াকৈ মই উলিয়াই ল'ম এনেকৈ। আপোনালোকে সুবিধা অনুযায়ী উলিয়াই ল'ব, চালনীও পাৰি। সি আমি পিঠাগুড়ি চালোঁ, আটা চালোঁ, তেনেকুৱা চালনীটো চালিব পাৰি। এতিয়া মই চালি পেলাই উলিয়াই দিলোঁ আৰু জিম ওলাই গ'ল ঘৰৰ যে, সেইকাৰণে বহুত জিম ওলালে। ইয়াতে অলপ পানী ঢালি চেনি দি দিলে ফুৰ্তি হৈ যাব, মেংগ' ফুৰ্তি। এনেকৈ বনাই দিওঁ মই ল'ৰাকেইটাকো। এতিয়া কেৰাহীটো বহাই দিলোঁ, আমখিনি মই দি দিলোঁ। ইয়াত এতিয়া মই চেনি দি দিলোঁ, চেনি দুকাপ দিছোঁ। এতিয়া লৰাই দিলোঁ। মই নিমখ আধা চামুচ দি দিছোঁ। ইলাচি দুটা দি দিছোঁ। মই ভিনেগাৰ একখপ দি দিছোঁ। আপোনালোকে সোনকালতে খালে ভিনেগাৰ নিদিলেও হ'ল। অকণমান মই এইখিনি মানে কেইবাদিনো কাৰণে থ'ব লাগিব কাৰণে মই ভিনেগাৰ দি দিছোঁ। ভিনেগাৰ সলনি আপোনালোকে নেমু দিব পাৰে। তেনেধৰণৰ লৰাই আছোঁ। আপোনালোকে মোৰ মাতটো অলপ কমকৈ শুনিব পাৰে, মোৰ মাইকটো তাঁৰডাল ছিগি থাকিলে। মই ৰেচিপি এটা বনাই থাকোঁতে মেকুৰীটো সোমাই মোৰ তাঁৰডাল কামুৰি দিলে, বহুত দুখ লাগি আছে। এইকেইদিন মই ভিডিঅ' দিব পৰা নাই, বৰষুণ আহি থাকে, ভিডিঅ' দিব নোৱাৰি। আজি বা কেনেকুৱা হয়, মাতটো কিমানকৈ আহে, বহুত বেয়া লাগি আছে। মোৰ তাঁৰডাল কোনোমতে আনিছিলোঁহে মাইকটো, এতিয়া আকৌ মাইক আনিবলৈও দিগদাৰ হৈছে লকডাউন। ইয়াত মই ইলাচি দুটা দিছিলোঁ যে, উঠাই দিছোঁ। এতিয়া মই প্লেট এখন লৈছোঁ, হৈছেনে নাই চাবলৈ। আৰু অকণমান সময় লাগে, গেছটো মই কমাই দিছোঁ। এতিয়া শেষৰ সময়লৈ গেছটো অকণ কমাই দিব লাগে। এয়া জেলি হৈ গৈছে চাওক, এইটো এয়া থোপা থোপাকৈ পৰি গৈছে, হৈ গৈছে। আৰু মই
ইয়াত মই থৈ দিছিলোঁ এনেকৈ হাতত এয়া লাগি আহিছে ছাৰ থপাকৈ এইখিনি পাৰফেক্ট হৈ গৈছে এয়া চাই থাকিব এয়া মই ঠাণ্ডা হ'লে বটলত ভৰাই থৈ দিম আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব গৰমে গৰমে ভৰাব নহ'ব অলপ ঠাণ্ডা হ'ব লাগিব আকৌ বেছি ঠাণ্ডা হ'লেও নহ'ব নহ'লে ইয়াতে ছেট হৈ যাব অলপ গৰম ভাতটো থাকোঁতেই বটলত ভৰাই থ'ব লাগিব এয়া মোৰ জেলি হৈ গ'ল আমৰ জেলি আপোনালোকে দেখাই দিছোঁ চব ধুনীয়া হৈছে এনেধৰণে আপোনালোকে বনাব ঘৰৰে আমৰ হয় কোনো কেমিকেল নাই বনাইছিলোঁ মই আপোনালোকক শ্বেয়াৰ কৰিলোঁ এনেধৰণৰ নতুন নতুন আপোনালোকৰ ভিডিঅ'ৰ মাজলৈ আনি থাকিম আপোনালোকে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি থাকিব আৰু এয়া মই বনাইছিলোঁ এইখিনি বইল কৰি বনাইছিলোঁ এয়া আমটো মই বইল কৰি বনাইছিলোঁ অকণমান কালাৰটো চেঞ্জ হৈ গৈছে এনেকৈ বনাই মই ভিনেগাৰ দি পেলাই ছয় সাতমানলৈ খাই থাকিব পৰা হয় ঘৰৰে আম যেতিয়া আপোনালোকে এনেধৰণৰ ভিডিঅ'বোৰ মোৰ ভিডিঅ'বোৰ চাই থাকিব আকৌ নতুন নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ আনি থাকিম আজিলৈ আহোঁ নমস্কাৰ।